হয়, যোৱাকালি নিশা আমি এটা খবৰ পাইছিলোঁ যে এখন সুৰাবৰ্তী ট্ৰাক উলিয়াবৰ ছাইডৰ পৰা আহি আছে। আমাৰ লক্ষ্য পাটেলিং পেট্ৰলৰ লগত তেওঁ ট্ৰাকখন ৰখোৱা হয় আৰু ট্ৰাকখনৰ পৰা ট্ৰাকখনত এক ট্ৰাক সুৰাবৰ্তী আমি ট্ৰাকখন জব্দ কৰোঁ। তেওঁলোকে আনুমানিক এতিয়া বস্তুটো আমি সোধপোছ কৰি থকা হৈছে, তদন্ত কৰিলে গোটেইখিনি কথা গম পোৱা যাব। তিনিজন মানুহ আটক কৰা হৈছে, সোধপোছ চলি আছে তেওঁলোকক। এতিয়া এতিয়ালৈকে আমি যিখিনি জব্দ কৰি তাৰ 1199 কাৰ্টন আমি সুৰা পাইছোঁ। অবৈধলৈকে অবৈধভাৱে আমি তেওঁলোকক পাইছোঁ, অবৈধভাৱেও সৰবৰাহ কৰি আছে। তাকে আমি তাকে তদন্ত চলাই আছোঁ, গোটেইখিনি তদন্তৰ অন্তত আপোনাক জনাব পাৰিম। কেইবালক্ষাধিক টকাৰ হ'ব লাগে এইখিনি পোৱা গৈছে। এতিয়া বৰ্তমানলৈকে কোনোখিনি সম্ভেদ পোৱা নাই, আমি তদন্ত চলাই আছোঁ।